লাহৰী ঘাটত ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াৰ পৰিদৰ্শন নুৰুল হুদাৰ। মৰগাঁও জিলাৰ লাহৰী ঘাটত সমষ্টিত নৱনিৰ্মিত মঠৰ বিভিন্ন ঠাইত বানপানীত ক্ষতিগ্ৰস্ত বান শিবিৰ পৰিদৰ্শন কৰি বুজলে সম্ৰাট মছলাৰ স্বত্বাধিকাৰী তথা বিশিষ্ট সমাজকৰ্মী নুৰুল হুদাই। আজি লাহৰী ঘাটৰ বিভিন্ন ঠাই ভ্ৰমণ কৰি বান ক্ষতিগ্ৰস্ত হোৱা বিশেষকৈ টেঙাগুৰি, তিনিচুকীয়া, মহমাৰাৰ লগতে বিভিন্ন অঞ্চলসমূহ পৰিদৰ্শন কৰে। বান শিবিৰ পৰিদৰ্শনৰ অন্তত সাংবাদিকৰে হোৱা বাৰ্তালাপত তেখেতৰ কিছুমান গুৰুত্বপূৰ্ণ মন্তব্য চাওঁ আহক। বিশিষ্ট সমাজকৰ্মী তথা সম্ৰাট মছলাৰ স্বত্বাধিকাৰ নুৰুল হুদাৰ মন্তব্য। দাদা, কেতিয়া আহি পাইছি এই ব্ৰহ্মপুত্ৰ ইনস্পেকশ্যন কৰিবলৈ? আমিতো প্ৰায় দুঘণ্টা হ'ল। দুঘণ্টা হ'ল বগলীপাৰা তাতে চাই আহিলোঁ। হয়, তিনিচুকীয়া। কেনেকুৱা পৰিস্থিতি চালে? পৰিস্থিতি মোটামুটি কাম চলি আছে আপোনাৰ। হয়, আৰু দিনে ৰাতি আপোনাৰ কাম চলি আছে, গতিকে ইমান ভয় লগা পৰিস্থিতি আমাৰ হয়তো সন্মুখত নাহে। আমাৰ গোটেই ডিপাৰ্টমেণ্টবিলাক ইতিমধ্যে লাগি আছে দিনে নিশাই। হয়, গতিকে কাম কাজবিলাক হয়তো লকডাউনৰ কাৰণে অলপ লেট হৈছে, যদিও কামবিলাক ত্বৰান্বিত হৈছে। আৰু আপুনি যে ইনস্পেকশ্যন কৰি আছে, আপোনাৰ কি কেনেকুৱা অনুভৱ হৈছে আপুনি মতাবৰীখন, এই নৱনিৰ্মিত মতাবৰীখন চাই? নহয়, আমাৰ এটা আত্মবিশ্বাস আছে যে মাথাউৰি আপোনাৰ নিশ্চয় থাকিব, আৰু এই অত্ৰ অঞ্চলৰ মানুহখিনিৰ যিটো সমস্যা, হয়তো যিটো চিন্তাৰ কাৰণ, হয়তো যথেষ্ট কমিব। আৰু বাৰনী পানী আছে আপোনাৰ যিটো, নতুবা হেৰি কৃত্ৰিম বানপানীয়ে যিহেতু কেইটামান ঘৰদুৱাৰ হেৰি বানত ডুব গৈছে, এই সন্দৰ্ভত আপোনালোকৰ ফালৰ পৰা কিবা চিন্তা চৰ্চা কৰি আছেনে? হয়, নিশ্চয় সেইখিনি কৰিব লাগিব। ইতিমধ্যে মাথাউৰিৰ ভিতৰত যিখিনি পৰি গৈছে, হয়, সেইখিনি মানুহ যথেষ্ট অসুবিধাত আছে। আমি ইতিমধ্যে বহুখিনি মানুহ চাই আহিলোঁ, আৰু এইখিনি মানুহৰ কাৰণে আমি ডিপাৰ্টমেণ্টেলি আলাপ আলোচনা কৰি আছোঁ বা কৰিম। আৰু ইতিমধ্যে অলপ আগত আমাৰ সভাপতি ডাঙৰীয়াই ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ কৰিছে যে আমাৰ যিটো মাথাউৰি এটা অলপ ফাট মিলিছে, এই ফাটটো ইমিডিয়েট যাতে বন্ধ কৰি দিয়া যায়, তাৰ বাবে ইতিমধ্যে আমাৰ ইঞ্জিনিয়াৰ চাহাবৰ লগত আলাপ আলোচনা হৈছে আৰু তেওঁলোকে মানুহ পঠাইছে, আৰু এইখিনি কাম হয়তো এক ডেৰ ঘণ্টাৰ ভিতৰত হৈ যাব। আৰু আপোনাৰ আমাৰ যিখিনি মানুহ ইতিমধ্যে পানীত বুৰি আছে, এই মানুহখিনিৰ কাৰণে আমি এটা ৰিলিফৰ ব্যৱস্থা অতি সোনকালে কৰাৰ ব্যৱস্থা কৰিম। আৰু আপোনাৰ লগত আৰু সতীৰ্থ কোনোবা আহিছেনে? সতীৰ্থ বুলি ক'লে আমাৰ মণ্ডল প্ৰেচিডেণ্ট শংকৰ বসুমতাৰী ডাঙৰীয়া আহিছে। তেখেতো আহিছে? আহিছে, আৰু আমি যথেষ্ট মানুহ আমাৰ দেখা পাইছে। ধন্যবাদ। লাহৰী ঘাটৰ পৰা মেহবুব আনোৱাৰৰ ৰিপৰ্ট, অসম টুডে'।